হচ্ছে আমার বটটা এফেলে থাকো অ মুখ দেন বহুত মানুহে চাই থাকে মনে মনে তই গম নাপা এটা আজি তোক চাব কোনে চাওঁ চাব ন এয়া তোক দেখিব আগতে ভিডিঅ' হ'ব এইটো এ আমাৰ বৰ্তা হয় মানে পপাতকৈ ডাঙৰ এই বহুত মানুহ চাওঁ অসমৰ উধবা মুধলে চাব ন কোনে কোনে চা কমেণ্ট কৰি দিব বৰ্তা বিশ্বকৈ কোৱা নাই অঁ নমস্কাৰ বন্ধুসকল তোমালোক সকলোকে মোৰ ইউটিউব চেনেলত স্বাগতম জনাইছোঁ আজি বহুদিন ভিডিঅ' দিব পৰা নাই অলপ ব্যস্ত হৈ আছিলোঁ কামত আৰু বৰ্তমান এটা খাম হাঁহ ঘৰৰ হাঁহ কেনেকৈ খাওঁ কি হওঁ ভিডিঅ'টো বহুত মানে ইণ্টাৰেষ্টিং হ'ব আৰু তোমালোকে চোৱাই যোৱা বেছি কথা নকওঁ আৰু যিসকলে ইমান মৰম ছাপৰ্ট কৰি আছে সকলোকে বহুত বহুত ধন্যবাদ আৰু লাভ ইউ তেন্তে চাই যোৱা ভিডিঅ'টো নে কি কোৱা আজ খাইগা হাঁহ এই আমি দাদাই মই পুৰা হাঁহ চেলিয়াই আছোঁ পাছফালে যেন আছে কেমেৰামেন সেয়া আমাৰ মা এইটো আমাৰ টমি ই ঘৰ মানুহকে ভুকিছে এইজনী হৈছে আমাৰ বৌ হয় নাই বৌ আপোনাক চবেই চাব আকৌ মোৰ যিমান ভাল পোৱা অনুৰাগী আছে চবেই চাব হয় নাই আই লাভ ইউ বুলি কৈ দিয়ক আই লাভ ইউ আই লাভ ইউ এইটো আহি গ'ল আমাৰ কচুগুটি এইটো দেখোন কৰিছিলা দেহা কৰিছিলা ভিতৰত কি থৈ আছিলা হা কি কৰিছিলা ক'ব নোৱাৰা অ' ভিতৰত মোবাইল মোবাইলৰ অবিহনে আজিকালি পোৱালি নহয় হয় নাই বাকী চবকে লাভ ইউ বুলি কৈ দিয়া আৰু এইজনী আমাৰ বৌ হয় মানে আমাৰ মানে মোৰ ডাঙৰ মা হয় বৌ এজনী চাই লোৱা তোমালোকে আৰু যিসকলে মানে বৌ বহুত ধুনীয়া ধুনীয়া সোৱাদদায়ক বস্তু বনায় আচাৰৰ পৰা ধৰি কিবাকিবি ধৰি বৌ টেষ্টিখনো মই এদিন তোমালোকক দেখাম ভিডিঅ'টো নে বৌ দেখুৱাবি আৰু এইজনী হৈছে আমাৰ মা আমাৰ মৰমৰ মাজনী যেনেকৈ চবৰে ঘৰত এটা এটা পাকঘৰ থাকে আমাৰ এইটো অকণমানি পাকঘৰ আৰু এইটো দেখিছানে অকণমানি বটুৱা এইটো যেনেকৈ চবৰে ঘৰত বটুৱাবিলাক বনায় আৰু আমাৰ ঘৰতে মানুহ তিনিটাই ভণ্টিও নাই এন চি চি আজি গ'ল তাইও এন চি চি কৰি আছে চি চাৰ্টিফিকেটৰ কাৰণে এইবাৰ এক্সাম আছে আজি গ'ল তাই নাই এতিয়া আমিয়ে ল'বাম আৰু এইফালে মায়ে ৰচুন চচুন কাটি আছে মায়ে কেনেকুৱানো বনায় আজি চাওঁচোন পিতেকক কেনেকৈনো খুৱায় আৰু আমাৰ বটুৱাটো আকৌবা চাই লোৱা এইটো গাঁৱলীয়া গাঁৱৰ লোৱা এয়া তোমালোক আহিলে সৰহকৈ বনাম ডাঙৰ বটুৱা পাতিম ডাঙৰ বটুৱা তেন্তে ভিডিঅ'টো চাই চোৱা এইবাৰ গাঁৱৰ মানুহ হয় নাই কৰে যিসকলে আমাৰ ল'ৰাটোক ইমান মৰম দিছে আমাৰ মাইনা মোৰ মৰমতে তাক মাইনা বুলিয়ে মাতোঁ আৰু তোমালোক আহিবা এদিন এসাঁজ খাম সকলোৱে মিলি জুলি কোন কোন আহা কমেণ্ট কৰিবা এতিয়া দেই ঠিক আছে আই এছ বি টি পৰা বা এছ টি চিৰ পৰা মই লৈ আহিমগৈ বাৰু সকলোকে চোতালতে একেলগে একদম এসাঁজ দিম দুকচি নে কি কোৱা তেনে বেছি নকওঁ ভিডিঅ'টো চাই যোৱা এতিয়া আমাৰ হিৰো পঢ়ি আছে অ' মাই গড হয় নহয় পঢ়িছা কি কি লিখিছা তুমি অ' ছবি আঁকি আছা ছবি আঁকিছা নে পঢ়িছা তুমি ছবি আঁকি আছা বাকী আজি খানাটো কিহে আছে দেখোন আমাৰ ঘৰত কি মাংস হে কুকুৰা নে হাঁহ কেনে খাই ভাল পোৱা এতিয়া মায়ে বনালে আৰু মাৰ ষ্টাইলত আৰু মই আৰু পাকঘৰত বহি আছোঁ আৰু মানে কি আৰু আগতেতো আৰু এনেকৈ পাকঘৰত বহি থাকোঁ এনেকৈ পিয়াখন লৈ পিনে কেতিয়া মাংস হ'ব কেতিয়া এপিচ টেষ্ট কৰি চাম কোনে কোনে তেনেকৈ টেষ্ট কৰি চোৱা কমেণ্ট কৰিবা অ' তুমি টমি এইটো আমাৰ টমি মানে মায়ে কৈ একদম বনাই আছে টেষ্ট কৰিম আৰু লাহেকৈ আৰু তোমালোকে মোৰ যোনে যোনে ভিডিঅ'টো চোৱা যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ন সেয়াই আৰু সৰু হোৱা মানুহ গাঁৱলীয়া মানুহ পাছফালে ইয়াত ঢাৰি মানে মায়ে বনাই আছে মানে মই মানে অকণমান খকুৱা যেন সেইটো মানে গৰম হৈ আছে মানে মজা হৈছোঁ ঘৰৰ হাঁহ ইফালে কি ক'ম মানে আৰু আমো মই আমঠু কলিজা খাই অন্য মানে বহুতেই ভাল পাওঁ ঠিক আছে হ'ব আবাৰ ঘৰত মাতিলেও বাৰু যাম বাৰু মই আমঠু কলিজাটো খালি মোক দিবা দক তেতিয়াহ'লে মইও ভাতটো খাই দিওঁ আৰু
বহুত দিনে হল ঘৰ ভাত খোৱা নাই। এপিচ মই জুঠা কৰিলোঁ, এপিচ তোমালোকে খোৱা যিসকলে ইমান মৰম ছাপোৰ্ট কৰি আছা, ইমানে সেয়াই আৰু সৰু সুৰা এনেকৈ হেঁপা ফূৰ্তি কৰি আছোঁ আৰু তোমালোকক মৰম ছাপোৰ্ট লৈ। এতিয়া সকলোকে বাই বাই, সকলো ভালে থাকা, কুশলে থাকা, আৰু যিসকলে দিনে ৰাতিয়ে কষ্ট কৰি আছা ইণ্টাৰভিউসমূহ ভালকৈ দিয়া, ভগৱানে কওক সকলোৰে ভাল হওক, ইমানে। তেতিয়াহ'লে বেছি নকওঁ, এইটো ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু তোমালোকেও জনাবা হাঁহ খাই কেনেকুৱা পোৱা, সেয়াই আৰু সৰু পৰিৱেশ এটা। তেতিয়াহ'লে যিসকলে ইমান মৰম দিছা সকলোকে বহুত বহুত ধন্যবাদ অন্তৰৰ পৰা, আৰু সকলোকে বাই বাই।